গুড মৰ্নিং কুৰিখা খাৰি ব্লগটো আৰম্ভ কৰিছো মানে ব্ৰেকফাষ্ট কৰি আছো বৰ্তমান আৰু এফালে নিবেনিতা গৌৰৱ ডালিবা আছে আৰু আমি সকলোৱে আজি ভিডিঅটো তেজপুৰৰ পৰা আৰম্ভ কৰিছো আৰু আজি ধুনীয়া এটা জেগাত ফুৰিবলৈ যাম বুলি ভাবিছো চাওক আমাৰ হোটেলৰ ব্ৰেকফাষ্ট মানে ফুৰিবলৈ আহিছো মাত্ৰ অকল আমি চাৰিটাই বৰ্তমান ধুনীয়াকৈ ৰেডি হৈ আছো আৰু ফাৰ্ষ্টত আছে পুৰি আছে আৰু এফালে ডিম আছে ব্ৰেড আছে আৰু আছে বহুত কিবা কিবি পুৰা খাইছে গৌৰৱে লিফ্টত গৈ আছো লিফ্টত মানে গৈ থকাত আমাৰ ধুনীয়াকে গান বাজি থাকে আৰামছে গৈ আছো এফালে আমি তেজপুৰ দেখিম ৰিল বনাইছো মিনি ব্লগ আছে মোৰ ৰুমটো সেইফালে তাহাঁতৰ ৰুম সেইফালে আছে এইটো মোৰ ৰুম ধুনীয়াকে আপোনালোকক দেখাই দিছো আন্ধাৰ হৈ আছে আৰু এইটো ধুনীয়াকৈ আছিলো কালি মোবাইল আছে এইফালে ইয়াৰ একদম মানে দুখন বেড আছে এইফালে আৰু টিভি ধুনীয়াকৈ চাব পাৰি ৱাইফাই চোৱাইফাই চব আছে ধুনীয়াকৈ আমি মই মানে আজি ৰাতিপুৱা হৰিনাম চৰিনাম লগাই একদম তাৰপিছত ব্ৰেকফাষ্ট মানে কৰি লৈছোঁ তাৰপিছত ধুনীয়াকৈ আৰু এইফালে একদম গৰম কৰি পেলাই চব আছে আৰু কিবা কিবি একদম ধুনীয়াকৈ আৰু এতিয়া আমি যাম অগ্নিগড় মজা লাগিব মজা লাগিব আৰু আমি এতিয়া যাব লৈছোঁ কি আছিলে অগ্নিগড়লৈ যাব লৈছোঁ আৰু লিফ্টত গৈ আছো লিফ্টত ধুনীয়াকে গান শুনি শুনি গৈ আছো এইফালে লটাৰী টিকেট যদি লাগে লটাৰী টিকেট যদি লাগে নম্বৰ দি দিছো আপোনালোকে যোগাযোগ কৰিব পাৰিব পালোহি আমি গ্ৰাউণ্ড ফ্লৰ এতিয়া আমি অগ্নিগড়লৈ আৰু এইফালে মানে চবফালে মানে কিবা ন' এণ্ট্ৰি ন' পাৰ্কিং সেনেকুৱাবিলাকে পাই আছো সেইকাৰণে মানে কনফিউজ হৈ হৈ মেপ চাই চাই গৈ আছো আৰু পাই গ'লোহি অগ্নিগড় একদম হেৰিয়া অগ্নিগড় খটখটি এণ্টি মাৰিয়ে দেখিছোঁ এফালে এজনী মহিলাই পানী ঢালি আছে আৰু এইফালে আমাৰ যে ভোলেনাথ আছে ভোলেনাথ আমি এইফালে যাম আৰু ধুনীয়া ধুনীয়া নাজাৰাবিলাক চাই লৈছোঁ এইফালে ইমান ধুনীয়া গছ এজোপা আছে আমি ষ্টেপখিনি ওপৰলৈ উঠি উঠি আহি আছোঁ এইফালে হেনো গৌৰৱ হেনো হাগিব লাগি গৈছে বোলে একদম কি ক'ব আৰু হাগিব লাগে মানে লিফ্টত উঠিলে মূৰ ঘূৰাই বমি হয় চব যদি মোৰে হয় সিহঁতে একোৱে নহয় নেকি ইয়াৰ হাগিব নালাগে আমি হাগি আহোঁ ঘৰতে আহি অশোক স্তম্ভ পালোঁ অশোক স্তম্ভ সেইফালে একদম অশোক স্তম্ভ আৰু এইফালে ডালি বা গৈ কিনে সেই ওপৰত উঠি গ'লগৈ আৰু ইয়াৰ পৰা ধুনীয়াকৈ আমি পৰিৱেশ চাব পাৰিম তললৈ আৰু এইফালে ষ্টেপকেইটা মানে ডিজাইনবিলাক কাঠৰ নিচিনা কিন্তু কাঠ নহয় এইবিলাক চিমেণ্টৰ হয় ওপৰলৈ উঠি যাম এতিয়া ডালিবা তাতে আছে যাওঁ ওপৰ পৰিৱেশ ওপৰৰ পৰা ধুনীয়াকৈ ব্ৰহ্মপুত্ৰখন দেখি পায় মানে চাওঁগৈ আৰু ওপৰত আহি গ'লোঁ ওপৰৰ পৰা ভিউটো ইমান ধুনীয়া একেবাৰে ব্ৰহ্মপুত্ৰখন একদম ধুনীয়াকৈ দেখে আৰু এইফালে পৰা তেজপুৰ চহৰখন ধুনীয়াকৈ দেখি পায় আৰু তলত এইকেইটা ৰীল বনাইছে চাওক ৰিণিগড়ৰ মেইন বস্তু এইফালে আমাৰ উষা আৰু চিত্ৰলেখা চিত্ৰলেখা ধুনীয়া ধুনীয়া ছবি আঁকি আছে এইফালে আৰু এইটো নেদেখালেতো কেনেকৈ হ'ব হয়নে নহয় আৰু চাওঁগৈ বাকী এইফালেও অলপ কিবা কিবি আছে সেইখিনি পৰিৱেশ চাওঁগৈ আৰু এইফালে চাওকচোন হাতী এটা আছে আৰু হাতীটোৰ কাষত এইবিলাক ক্ৰিকেট প্লেয়াৰ নে কিয়ে জানো কলগছ খাই আছে কলগছ নহয় বেলেগ কিবা খাই আছে আৰু এইফালে ভাইটি এজন লগ পালোঁ যোৰহাটৰ পৰা অযোধ্যালৈ গৈ আছে তুমি একদম শুভেচ্ছা জনালোঁ ভালকৈ যাবা একদম শুভেচ্ছা থাকিল অকলে গৈ আছা তুমি হয় মই অকলে আজি কেইদিন হ'ল মোৰ কালি যোৰহাটৰ পৰা ওলাইছোঁ আজি মানে দুদিন আজি ছেকেণ্ড ডে আজি দুদিন হৈছে ছেকেণ্ড ডে যোৰহাটৰ পৰা অযোধ্যালৈ একদম শুভেচ্ছা থাকিল অকলে অকলে ওলাইছে তাকো বনাম বাৰু বেলেগকৈ এটা ভিডিঅ' বনাম ন ছেপাৰেটকৈ এইটো এনেই ব্লগত লৈ লৈছোঁ ঠিক আছে একদম মজা আমি লখিমপুৰলৈ গৈ আছোঁ আৰু লখিমপুৰলৈ যাওঁতে দেখিলোঁ ধুনীয়া মানে পথাৰ এখন পথাৰখনত মানে গোলপীয়া ধৰ গোলপীয়া গোলপীয়া ফুল আছে তাত যাম বুলি ভাবিছোঁ এতিয়া গাড়ীখন নমাই দিওঁ নেকি তাকে ভাবি আছোঁ কি কওঁ বাৰু ইমান ধুনীয়া ধুনীয়া গোলপীয়া বনখিনি গছকি দিবলৈ বেয়া লাগিছে ইমান দূৰৰ পৰা চাওক না কিমান ধুনীয়া লাগে পৰিৱেশখিনি ৱাও ৱাও ৱাও
এখন মানে এটা পার্কৰ নিচিনা হৈ গৈছে ফটো শ্বুট কৰিবলে বহুত মানুহ আহিছে এফালে চাওক না বহুত বহুত আছে আৰু ইয়া যদি মানে টিকেট চিকেট কাটো না পয়সা লব পে আৰু বহুত দূৰ জার্নি তেজপুৰৰ পৰা একদম ডিব্ৰুগড়লৈকে সাবুৱালৈকে আহি গলো আমি ঘৰলৈ আহি গলো একদম বহুত দূৰ একদম আজি আহি গলো আৰু ভিডিঅ'টো আজি ইমানখিনিতে সামৰি মাৰিম মানে ব্লগটো একেবাৰে মাজত কিছু বহুতখিনি থাকি গ'ল খানা খোৱাৰ পৰা বহুতখিনি ক্লিপ ল'বলৈ থাকি গ'ল লখিমপুৰতো ৰৈছিলোঁ বহুত সময় আৰু এতিয়া আমি গৈ আছোঁ এফালে ডালিবা আছে গৌৰৱৰ লগত থাকিব আৰু গৌৰৱ মই এতিয়া তিনিটা গৈ আছোঁ নিবেদিতাও থাকি গ'ল ঘৰত ঘৰলৈ যাম আৰু ধুনীয়াকৈ শুই যাম সময়ো বহুতখিনি হ'ল নতুন এটা ভিডিঅ'ত লগ পাম বাই বাই